নমস্কাৰ মই উৎপল ভাৰতীয় দণ্ডবিধিৰ ধাৰা 499 বিধান অনুসৰি কি চৰ্ত পূৰণ কৰিলে মানহানিৰ গোচৰ ৰুজু কৰিব পাৰি যি অভিযোগৰ ভিত্তিত ৰাহুল গান্ধীৰ ওপৰত মানহানিৰ গোচৰ তৰা হৈছিল সেই অভিযোগৰ ভিত্তিত গোচৰ ৰুজু হ'ব পাৰেনে বা ৰাহুল গান্ধীয়ে এনে এক শাস্তি লাভ কৰিব পাৰেনে 2019 চনৰ 13 এপ্ৰিলত কৰ্ণাটকৰ কুলাৰত অনুষ্ঠিত হোৱা নিৰ্বাচনী সভাত ৰাহুল গান্ধীয়ে দিয়া ভাষণৰ এটা অংশক লৈ একে বছৰতে ৰুজু হ'ল গোচৰ ৰাহুল গান্ধীয়ে কৈছিল মোৰ মনত এটা প্ৰশ্ন আছে এই সকলো সুৰৰ নাম মোদী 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 কিয় নীৰৱ মোদী ললিত মোদী নৰেন্দ্ৰ মোদী অলপ বেছিকৈ বিচাৰিলে আৰু বহু মোদী পোৱা যাব ইয়াৰ পাছতে চুৰাট পশ্চিমৰ বিজেপি বিধায়ক পূৰ্ণেশ মোদীয়ে চুৰাটত ৰুজু কৰে অপৰাধমূলক মানহানিৰ গোচৰ পূৰ্ণেশ মোদীয়ে দাবী কৰে যে ৰাহুল গান্ধীৰ এই বক্তব্যই মোদী সম্প্ৰদায়ক বদনাম কৰিলে কিন্তু প্ৰশ্নটো হ'ল ভাৰতীয় দণ্ডবিধিৰ 499 ধাৰাত এই কথাৰ বাবে গোচৰ ৰুজু হ'ব পাৰেনে অভিযোগকাৰীয়ে ইয়াৰ দ্বাৰা মোদী সম্প্ৰদায়ক বদনাম কৰা বুলি অভিযোগ উত্থাপন কৰিছে কিন্তু মানহানিৰ 499 ধাৰাত উল্লেখ আছে ব্যক্তিৰ মানহানিৰ কথা সম্প্ৰদায় জাতি বা ধৰ্মৰ বদনামৰ কথা উল্লেখ নাই 499 ধাৰাত গতিকে এই ধাৰা অনুসৰি মানহানি কেৱল এজন ব্যক্তিৰ হ'ব পাৰে যদি কোনো ব্যক্তিৰ বক্তব্যৰ দ্বাৰা কোনো সম্প্ৰদায়ক বদনাম কৰা হয় তেন্তে তাৰ বাবে আন অভিযোগ বা আন ধাৰা আৰোপ কৰিব পাৰি কংগ্ৰেছেও কৈ আহিছিল যে এই কথাৰ ভিত্তিত গোচৰ ৰুজু কৰিব নোৱাৰি কাৰণ ৰাহুল গান্ধীয়ে উক্ত ভাষণত লোৱা নাছিল পূৰ্ণেশ মোদীৰ নাম গতিকে কেনেকৈ তেওঁৰ নামত এজাহাৰ দাখিল কৰিব পাৰি ইফালে মানহানিৰ গোচৰৰ সৈতে জড়িত আন এটা তথ্য হ'ল যে আইন অনুসৰি কোনো ব্যক্তিৰ বিৰুদ্ধে উত্থাপিত অভিযোগ মিছা হ'লেহে মানহানিৰ গোচৰ দাখিল কৰিব পাৰি নীৰৱ মোদী আৰু ললিত মোদীয়ে হাজাৰ হাজাৰ কোটি টকা লৈ দেশৰ পৰা পলায়ন কৰাৰ বাস্তৱিক অভিযোগ উত্থাপন হৈছে ইয়াক কেনেকৈ মিছা বুলি ক'ব পাৰি সেই সময়ত ৰাফেল চুক্তি সন্দৰ্ভত নৰেন্দ্ৰ মোদীৰ ওপৰত ৰাহুল গান্ধীয়ে মুকলিকৈ চৌকিদাৰ চোৰহে শ্লোগান উত্থাপন কৰিছিল এই প্ৰেক্ষাপটত যদি গোচৰটো চলিলেহেঁতেন তেন্তে গোচৰটো আগবাঢ়িব পাৰিলেহেঁতেন কিন্তু যিটো অভিযোগৰ বাবে ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ চলিছিল সেই গোচৰটোৱে বাস্তৱিকতে সমগ্ৰ মোদী সম্প্ৰদায়ৰ মানহানি কেনেকৈ প্ৰমাণিত হয় আৰু অনেক এনেধৰণৰ চৰ্ত আছে যিসমূহ সম্পূৰ্ণ হ'লেহে এজন ব্যক্তিৰ বিৰুদ্ধে মানহানিৰ গোচৰ চলাব পাৰি গতিকে এনে বিষয়সমূহ চালি জাৰি চাই আজি ৰাহুল গান্ধীৰ সপক্ষে ৰায় প্ৰদান কৰিলে দেশৰ উচ্চতম ন্যায়ালয়ে ৰাহুল গান্ধীৰ গোচৰৰ স্থগিতাদেশ জাৰি কৰি উচ্চতম ন্যায়ালয়ৰ মন্তব্য যে অপৰাধ যেতিয়া যথাযোগ্য নহয় জামিনযোগ্য হয় তেতিয়া চৰম শাস্তি প্ৰদানৰ ক্ষেত্ৰত আদালতৰ পৰা ইয়াৰ যুক্তিসংগত ব্যাখ্যা আশা কৰা যায় কিন্তু ৰাহুল গান্ধীৰ গোচৰত এয়া দেখা নগ'ল উচ্চতম ন্যায়ালয়ৰ পুনৰ মন্তব্য ভাৰতীয় দণ্ডবিধিৰ 499 নং ধাৰাৰ ক্ষেত্ৰত দুবছৰৰ কাৰাদণ্ড আৰু জৰিমনাৰ বিধি আছে গুজৰাটৰ নিম্ন আদালতে দুবছৰৰ চৰম শাস্তি প্ৰদান কৰিছে কিন্তু কিয় দুবছৰৰ চৰম শাস্তি প্ৰদান কৰা হ'ল তাৰ কোনো কাৰণ নিম্ন আদালতে ব্যাখ্যা কৰা নাই দুবছৰৰ চৰম শাস্তি প্ৰদান কৰাৰ বাবে ৰাহুল গান্ধীয়ে জনপ্ৰতিনিধি আইনৰ অধীনত নিজৰ সাংসদ পদ হেৰুৱাবলগীয়া হ'ল এদিনৰ কম শাস্তিৰ সন্মুখীন হ'লেও তেওঁ জনপ্ৰতিনিধি আইনৰ আওতালৈ নাহিলহেঁতেন কিন্তু কিয় আদালতে দুবছৰৰ চৰম শাস্তি প্ৰদান কৰিলে তাৰ কোনো কাৰণ ব্যাখ্যা আদালতৰ ৰায়দানত নাই এই যুক্তিৰে নিম্ন আদালতৰ ৰায়ত স্থগিতাদেশ জাৰি কৰিলে উচ্চতম ন্যায়ালয় ন্যায়ালয়ৰ মতে এয়া কেৱল এজন ব্যক্তিৰ ব্যক্তিগত কথা নহয় ইয়াৰ লগত এটা সমষ্টিৰ ভোটাৰৰো অধিকাৰ জড়িত হৈ আছে কথা কওঁতে সাৱধান হ'বলৈও ন্যায়ালয়ে ৰাহুল গান্ধীক পৰামৰ্শ প্ৰদান কৰিছে কিন্তু উচ্চতম ন্যায়ালয়ৰ আজি ৰায়দানৰ লগে লগে ৰাহুল গান্ধীয়ে পুনৰ সাংসদ পদ ঘূৰাই পোৱাটো নিশ্চিত হৈ পৰিছে যাৰ ফলত তেওঁ বৰ্ষাকালীন অধিৱেশনতো ভাগ ল'ব পাৰিব আৰু 2024ৰ নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব ন্যায়ালয়ৰ এই ৰায়দানৰ লগে লগে 133 দিনীয়া এক উত্তেজনাপূৰ্ণ ৰাজনৈতিক নাটকৰ জবনিকা পৰিল